हेलो गाइज वेलकम बैक टू माय चैनल माय नाम स्मृति ऑफिशियल आको एबार आपनलोकर माजुलै आहिलु एटा नतुन वीडियो लै आरो आजिर वीडियो टु एटा कुकिंगर वीडियो तार आगते आपनलोक मा बस्तु एटा देखाय लौ बोलुक सुन साहब हे साहब आमार माये करा फुलर गार्डन ফুলবিলাক ডাঙৰ হৈছে বহুত ধুনীয়াকৈ ফুলিছে ভাবিলোঁ কি এবাৰ দেখাই দিওঁ আপোনালোকক মই চবৰে নামবিলাক ইমান ভালকৈ নাজানো যদি আপোনালোকে জানে ক'বচোন নামবিলাক বহুত কষ্টৰে এই ফুলখিনি ৰুইছে আৰু চাই খুব ভাল লাগিছে কাৰণে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ কেনেকুৱা লাগিলে আমাৰ ফুলৰ গাৰ্ডেনটো মোক কমেণ্ট কৰি জনাব গাইজ আপোনালোক সকলোৱে মোক সুধি আছে যে টেলেণ্ট ষ্টুডিঅ'ত ভিডিঅ'জ কেতিয়া দিব আকৌ আগৰ দৰে কেতিয়া নাচিবগৈ বহুত সোনকালে আমি ভিডিঅ'জ দিম এতিয়া পেণ্ডেমিক চিটুৱেশ্যন চলি থকাৰ কাৰণে ময়ো ঘৰত আছোঁ কেইদিনমান ৰেষ্ট লৈছোঁ কাৰণ ওলাই গৈতো শ্বুট কৰা পচিবল নহয় সেইকাৰণে কোনো যাতে বেয়া নাপাব টেলেণ্ট ষ্টুডিঅ' চেনেলটো আপোনালোকে চাই থাকিব তাত আমি নতুন নতুন আৰু ভিডিঅ'জ দি থাকিম আৰু লগতে ডান্সৰ ভিডিঅ'জো দিম ডান্সৰ কোৰিঅ'গ্ৰাফি ভিডিঅ'জো দিম সেইকাৰণে সকলোৱে আপোনালোকে ৰৈ থাকক আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকক দেখুৱাম এটা সহজ উপায় কিদৰে আপোনালোকে কেক বনাব পাৰে ঘৰতে আৰু সেইটোকো মাইক্ৰৱেভ অ'ভেনত নহয় কুকাৰত কেনেদৰে কেক বনাব পাৰে সেইটোৰে পদ্ধতি আপোনালোকক দেখুৱাম একেবাৰে চিম্পল হয় বলকচোন চাওঁ আহক ট্ৰাই কৰি চাওঁ এবাৰ কেক বনাবৰ কাৰণে আমি ৰিফাইণ্ড তেল লৈছোঁ চেনি লৈছোঁ একাপ আৰু ময়দা লৈছোঁ একাপ আৰু বেকিং পাউডাৰ লৈছোঁ আৰু ডিম দুটা আৰু ইলাইচি লৈছোঁ কেইটামান আৰু আমি এতিয়া ফাৰ্ষ্টতে চেনিখিনি আমি মিক্সিত ভালদৰে মিহি কৰি ল'ম গুড়ি কৰি ল'ম যিহেতু গুড়ি কৰি ল'লে তেতিয়া আমাৰ মিক্স কৰোঁতে ভাল হ'ব আৰু তেতিয়া কেকটো ভাল হয় নেক্সট আমি ডিমটো ভাঙি লৈ মেলি ডিমটো ভালকৈ মিক্স কৰি ল'ম ভালকৈ গোটা গোটা হৈ থাকিব নিদিওঁ ভালকৈ মিহি কৰি ল'ম ডিমটো আমি চ' সেইকাৰণে যিমান পাৰোঁ আমি গলাই ল'ম তাৰপিছত আমি ফাৰ্ষ্টতে একাপ ৰিফাইণ্ড তেল দিম তো ফাৰ্ষ্টতে আমাৰ ডিমটোৰ লগত যাব ৰিফাইণ্ড তেল ৰিফাইণ্ড তেল আৰু ডিম আমি ভালকৈ মিক্স কৰি ল'ম নেক্সট আমি দিম ময়দা তাৰপিছত আমি গুড়ি কৰা চেনিখিনি আমি দি দিম আৰু আমি গোটেইখিনি সমান পৰিমাণে দিম ৰিফাইণ্ড তেলটো আমি একাপ দিম ময়দাখিনিও আমি একাপে দিম আৰু চেনিও আমি একাপে দিম আৰু ভালদৰে আমি মিক্স কৰিম তাৰপিছত আমি ইলাইচিখিনি আমি গুড়ি কৰি ল'ম হাতেৰে মই গুচাই মেলি ভালদৰে পিচিলোঁ গুড়ি কৰিলোঁ এতিয়া আমি এইটো মিক্স কৰি দিম নেক্সট আমি দিম বেকিং পাউডাৰ আমি এচামুচ ফুল নিদিওঁ আৰু অকণমান হাফকৈ দিম আৰু মিক্স কৰোঁতে অলপ হাতৰ জোৰ দি মেলি ভালকৈ আমি মিক্স কৰিব লাগিব কাৰণ আমি যিমান আমি মিক্স কৰিম যিমান আমি মঠিম সিমানেই আমাৰ ভাল হ'ব আমি কনচিষ্টেঞ্চিটো যেতিয়ালৈকে নহয় তেতিয়ালৈকে আমি বেটাৰটো মিক্স কৰি থাকিম আৰু যিমান মিক্স কৰিম সিমানেই আমাৰ ভাল হ'ব মই আজিৰ কেকটোত গাখীৰ অলপমান দিম এনেই এইটো স্কিপ কৰিম বুলি ক'লেও কৰিব পাৰে অলপমান বেছি নহয় আধা কাপমান মই গাখীৰ লৈছোঁ মই খুব কম মানুহৰ কাৰণে কেকটো বনাইছোঁ সেইকাৰণে মই সৰু এটা বাতি লৈছোঁ আপোনালোকে যদি কেকটো অলপ বেছি মানুহৰ কাৰণে বনাইছে তেতিয়া অলপ ডাঙৰ বাতি ল'ব পাৰে আৰু এতিয়া আমি এই বাতিটোত বেটাৰটো দিয়াৰ আগতে আমি এটা কোন শ্বেপত আমি ৰাউণ্ড শ্বেপত মানে এটা পেপাৰেৰে আমি বনাই ল'ম সেই পেপাৰটো থাকিলেও হ'ব নহ'লে মই কেকত ইউজ কৰা যোনটো পেপাৰটো পালে ভাল আৰু যদি নাপায় এনেকৈ প্লেইন পেপাৰ লৈ দিলেও আপোনালোকে কাটি ল'ব পাৰে আমি
আমি কুকারটো অলপ প্রিহিট কৰি লৈছো তাৰপিছত আমি ইয়া নিমক ঢালি আৰু নিমকটো ঢলাৰ পিছত মানে আমি কুকারটো অলপ গৰম হবলৈ দিম আৰু তেতিয়াকে অলপ তেতিয়ালৈকে আমি এইখিনি ৰেডি কৰি লওঁ এইখিনি আমি ইয়া ঢালি লওঁ কুকারটো গৰম হোৱাৰ পিছত নিমক আমি অলপমান দি মেলি স্প্ৰেড কৰি দিম আপোনালোকৰ সকলোৰে আছে এনেকুৱাটো ষ্টেণ্ড আছে চাগে চ' এনেকুৱা ষ্টেণ্ডটো আমি ইয়াতে দি দিম বহুত সাৱধানে দিব এনেকৈ ষ্টেণ্ডটো দি দিম আৰু গেছটো আমি অলপ কমাই থৈ দিওঁ তেতিয়া মনত ৰাখিব যেতিয়া আমাৰ ঢাকনৰ যোনটো এইটো বস্তু থাকে সেইটো আঁতৰাই ল'ব লাগিব নহ'লে বা দিগদাৰ হ'ব চ' আমি জাষ্ট এইটো আমি এতিয়া কুকাৰটো বন্ধ কৰি দিলোঁ আৰু আমি এতিয়া কমেও 20-25 মিনিটলৈকে আমি এইটো খুব খাব দিম তাৰপিছত আমি সিজিব দিম তাৰপিছত আমি আকৌ এবাৰ চেক কৰিমগৈ কেতিয়াবা 20-25 মিনিটত হৈ যায় কিন্তু কেতিয়াবা তাতকৈ অলপ দেৰি লাগে কাৰণে এবাৰ আমি আকৌ চেক কৰিমগৈ চেক কৰি মেলি চাম যদি সিজি যায় তেতিয়া নমাই দিম যদি সিজে তেতিয়াহ'লে অলপ টাইম খাব লাগিব কমপ্লিট হ'ল চ' এতিয়া আমি খুলি চাওঁচোন কি অৱস্থা হৈছে কেকটোৰ এইটো অলপ ফুলিছে আৰু চ' আমি বেকিং দিছিলোঁ তো তাৰ কাৰণে ফুলিছে কেকটো আমি এতিয়া সিজিছেনে নাই এইটো সেইটো চাই লওঁ এইটো সিজা নাই কাৰণ সেইকাৰণে এইটো লিকুইড নিচিনা হৈ আছে নহয় যেতিয়ালৈকে এইটো মানে কেকৰ যোনটো যেনেকুৱা হয় ভিতৰটো তেনেকুৱা যেতিয়ালৈকে হৈ নাযায় তেতিয়ালৈকে এইটো সিজিব দিব লাগিব আমি এতিয়া চকলেট মই লৈ থৈছিলোঁ দুটা চকলেট মই চকলেটেৰে ওপৰত ক্ৰীম বনাম চকলেট যোনটো চকলেটৰ ক্ৰীমটো বনাম যিহেতু মোৰ লগত কোকো পাউডাৰ নাই ত' মই এনেই ডেৰিমিল্ক চকলেটেৰে মই চকলেটৰ যোনটো ক্ৰীমটো বনাম ত' এইটো এটা ফ্লেভাৰ এটাৰ কাৰণে বনাম আৰু এইটো অপশ্যনেল হয় আপোনালোকে এইটো নিদিওঁ বুলি ক'লেও সুধাকৈ অকল কেকটোকে খাওঁ বুলি ক'লেও খাব পাৰে বাট এইটো মই ওপৰত ড্ৰেছিঙৰ কাৰণে আৰু লগতে মানে যাতে ফ্লেভাৰ এটা পাওঁ যিহেতু মই চকলেট খুব ভাল পাওঁ আৰু মোৰ ভণ্টিও খুব ভাল পায় ত' সেইটো কাৰণে মই এইটো ইউজ কৰিম গাখীৰ একাপ লাগিব তাৰপৰা চেনি লাগিব ত' আমি ফাৰ্ষ্টতে গেছটো জ্বলাই লওঁ যিহেতু চকলেটত আমাৰ মিঠাটো আছে এইটো আমি বেছি মিঠা নিদিওঁ কিন্তু জাষ্ট অকণমান আমাৰ যোনটো ক্ৰীমটো ডাঠ হ'বৰ কাৰণে আমি চেনিটো অলপমান দিম চেনি দি মেলি আমি ভালদৰে মিক্স কৰিম চেনি আৰু গাখীৰখিনি ভালদৰে গলোৱাৰ পিছত আমি এতিয়া চকলেট দি দিম আৰু চকলেটটো দিয়াৰ পিছত আমি ভালদৰে গোটেইখিনি মিক্স কৰিম যিমান পাৰোঁ আমি মিক্স কৰি থাকিম একদম ক্ৰিমি হ'ব লাগিব ক্ৰিমি হ'লেহে আমি এইটো নমাম তেতিয়ালৈকে আমি ঘূৰাই থাকিব লাগিব আৰু অলপ হাত দেখাব দেই আজিৰ পৰা আলাপ কিয়ে পায় তথাপিও নলৈলাম কষ্টৰ ফলটো মিঠা বুলি কয় নহয় ইলা কষ্ট হ'লেও আজিৰ পৰা ট্ৰাই কৰিব আৰু ইমান ধুনীয়াকৈ কালাৰ এটা ওলাইছে আপোনালোকে চাব পাৰে ত' আমাৰ কেকটো অলমষ্ট হৈ গ'ল মই কুকাৰ পৰা উলিয়ালোঁ আৰু যেতিয়া ওলাই আপোনালোকে সাৱধানে উলিয়াব আমি কেকটো উলিওৱাৰ আগতে মিহি চাকু এখন লৈ মেলি আমি কিনাৰটো এবাৰ ৰাউণ্ডকৈ ঘূৰাই দিম যাতে আমি উলিয়াওঁতে কেকটো ধুনীয়াকৈ লাগি নথকাকৈ ওলাই আহে আৰু কাগজখন আমি আঁতৰাই দিম ধুনীয়াকৈ আমি এতিয়া যিখিনি চকলেট ক্ৰীম বনাইছিলোঁ চকলেটৰ আমি ক্ৰীম বনাইছিলোঁ সেইখিনি আমি ওপৰত দি দিম যেতিয়া আইচিং কেকবিলাক বনোৱা হয় তেতিয়া মেটেৰিয়েলছ থাকে বেলেগ বেলেগ ডিজাইন কৰিবৰ কাৰণে ওপৰত কিন্তু আমি ঘৰত থকা বস্তুৰে আমি কেনেকৈ বনাব পাৰোঁ সেইটোৱে আজি ভিডিঅ'টো বনাইছোঁ সেইকাৰণে চিম্পলকৈ আমি এনেকৈ ক্ৰীমটো ওপৰত দি দিম So our cake is ready. ইমান ফ্লাফি হয় আৰু ইমান চফ্ট হয় বহুত মজা লাগিছে আৰু টেষ্টি লাগিছে বনাই চাব আপোনালোকে ট্ৰাই কৰি চাব এবাৰ ঘৰত আজিৰ ভিডিঅ'টো মই কেনেকৈ বনাওঁ সেইটোৰে আপোনালোকক ৰেচিপিটো শ্বেয়াৰ কৰিলোঁ মই কেনেকৈ কেক বনাওঁ আৰু একেবাৰে ইজি উপায় আপোনালোকৰ যদি বস্তু এনেকৈ মাইক্ৰ'ৱেভ অ'ভেন বা ধৰক এনেকুৱা কিছুমান বস্তু নাথাকিলে আপোনালোকে কেনেকৈ আপোনালোকে একদম চিম্পল উপায়েৰে আপোনালোকে বনাব পাৰে তাৰে এইটো ভিডিঅ'টো বনালোঁ চ' নিশ্চয় আপোনালোকে ভাল পালে চাগে আৰু আপোনালোকেও নিজৰ ল'ৰা ছোৱালী কেনেকৈ ঘৰতে থাকি বাহিৰৰ কেক আনি খোৱাতকৈ নিজে ঘৰতে অলপ কষ্ট হ'ব কিন্তু অলপ কষ্ট কৰি হ'লেও আপোনালোকে বনাই মেলি খাব পাৰিব চ' আজিৰ ভিডিঅ'টো ইমানেই আছিলে কেনেকুৱা পালে মোৰ ভিডিঅ'টো আপোনালোকে সকলোৱে মোক জনাব বেলেগ আৰু পদ্ধতিৰে আপোনালোকে কেক যদি বনায় দেন মোক শ্বেয়াৰ কৰিব পাৰিব আৰু লগতে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আজিৰ ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে মোৰ ভিডিঅ'টো লাইক কৰিবলৈ আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু গাইজ আপোনালোকে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিব পাৰিব মোৰ ইনষ্টাগ্ৰাম আইডিটো হৈছে মাই নাম স্মৃতি চ' সকলোৱে প্লিজ মোক ফ'ল' কৰিব
Stay safe, stay healthy. Bye guys. Love you.